মরমর ছাত্র ছাত্রী সকল, তোমালোক আটাইকে এই ভিডিওলৈ স্বাগতম জানাইছো। এই ভিডিওত গুণোৎসব অসম এপ্রিল 2017 শ্রেণী অষ্টম তৃতীয় শ্রেণী মাধ্যম অসমীয়া সেট সি গণিতর প্রশ্নোত্তর আলোচনা করে আহাসম। প্রথম প্রশ্নটা চাও। প্রথম প্রশ্নটা হল 41 নং প্রশ্ন। 23 বিয়োগ 41 বিয়োগ 11 মান হব। 23 পর আমি 41 বিয়োগ করব লাগবে আর তারপর 11 বিয়োগ করব। এতিয়া তোমালোকে অন্য এক ধরনেরও করিব পারা। বিয়োগ 41 আর বিয়োগ 11 কি মান হয়? বিয়োগ 52। 23 পর এবার কি করা? 52 বিয়োগ করা। তোমালোকে জানা আমি 23 পর 52 বিয়োগ নকরি আমি বিয়োগ 52 লগত 23 যোগ করব। তেতিয়া দুটা বেলেগ বেলেগ চিহ্নযুক্ত সংখ্যা যোগ করিলে ডাঙরটোর পৰা সৰুটো বাদ দিব লাগে আৰু যিটো ফল পোৱা যায় তাৰ আগত যিটো ডাঙৰ তাৰ আগৰ যি চিহ্ন সেইটো বহুৱাব লাগে। গতিকে 52ৰ পৰা যদি আমি 23 বাদ দিওঁ কিমান থাকে? 29। আৰু 52ৰ আগত বিয়োগ চিহ্ন আছিল সেইকাৰণে বিয়োগ 29 হ'ল, অৰ্থাৎ বি নম্বৰটো হ'ল ইয়াৰ উত্তৰ। এবাৰ আমি 42 নম্বৰ প্ৰশ্নটো চাওঁ। বিয়োগ 5 পূৰণ 0 পূৰণ বিয়োগ 4ৰ মান হ'ব। তেতিয়া বিয়োগ 5 আর 0 পূরণ করলে 0 হব, 0 আর বিয়োগ 4 পূরণ করলে 0 হব। তার মানে এই 42 নম্বর প্রশ্নটার উত্তর হব 0। 0 বি নম্বরত আছে, গতিকে বি নম্বরে ইয়ার উত্তর। এবার আমি 43 নম্বর প্রশ্নটা চাও। 43 নম্বরত কি আছে? খালি বাকসত বহুবলগিয়া সংখ্যাটা হব। ইয়ার তোমালকে খালি বাকস এটা দেখিছা, খালি বাকসত কি বহাব লাগিব? বিয়োগ 5 হরণ খালি বাকস সমান 1। তার মানে বিয়োগ পাঁচক কোন সংখ্যাৰে হৰণ কৰিলে 1 হয়? আমি জানো বিয়োগ আৰু বিয়োগে হৰণ কৰিলে হৰণফল যোগাত্মক বা ধনাত্মক হয়, যিহেতুকে 1 হৈছে। গতিকে বিয়োগ পাঁচক আমি বিয়োগ 5ৰেই হৰণ কৰিব লাগিব, তেতিয়াহে আমি 1 পাম। তাৰমানে এটা সংখ্যাক সেইটোৰে হৰণ কৰিলেহে 1 হয়। সেই উত্তৰ হ'ব এই নম্বৰত বিয়োগ 5 আছে, সেই বিয়োগ 5। এবাৰ আমি 44 নম্বৰ প্ৰশ্নটো চাওঁ। 44 নম্বৰত কি আছে? তলত দিয়া ভগ্নাংশবোৰৰ অপ্ৰকৃত ভগ্নাংশটো হ'ব। তোমালোকে প্ৰকৃত ভগ্নাংশ অপ্ৰকৃত ভগ্নাংশ পাইছা। তলত 4টা ভগ্নাংশ দি আছে, ইয়াৰে অপ্ৰকৃত ভগ্নাংশ কোনটো হ'ব সেইটো আমাক লাগে। তোমালোকৰ নিশ্চয় মনত আছে যি ভগ্নাংশৰ লগ ডাঙৰ সৰু সৰু তাকেই অপ্ৰকৃত ভগ্নাংশ বুলি কোৱা যায়। সেয়ে এই 4টাৰ ভিতৰত বি নম্বৰ ভগ্নাংশটোৰ লগ সৰুতকৈ ডাঙৰ, সেয়ে বি নম্বৰেই হ'ব উত্তৰ। এইবাৰ আমি 45 নম্বৰ প্ৰশ্নটো চাওঁ। 45 নম্বৰত কি আছে? ইয়াক বিয়োগ 5 ভাগৰ 3ৰ মান হ'ব। এতিয়া এই সমাধানটো যদি তোমালোকে কৰিব খোজা, প্ৰথম ভংটোক আমি এটা ভগ্নাংশ ধৰিব পাৰোঁ, তাৰ তলতে 1 আছে, 1 আৰু 5ৰ লঘাগু 5 হ'ব। লঘাগু 5 লোৱাৰ পিছত আমি হৰত 5 লিখিলোঁ, তাৰপিছত বিয়োগ কি হ'ব? 5ৰ পৰা 3 বিয়োগ, 5ৰ পৰা যদি আমি 3 বিয়োগ কৰোঁ তেনেহ'লে কিমান পাওঁ? 2। তার মানে 5 ভাগর 2। এই 5 ভাগর 2 কোনটোত আছে? সি নম্বরত আছে, সেয়ে সি নম্বর হব আমার ইয়ার উত্তর। এবার আমি 46 নম্বর প্রশ্নটা চাও। 46 নম্বরত আছে 2 ভাগর 3 পূরণ 5 সমষ্ট 3 ভাগর 1ৰ মান হব। এবার যদি আমি সমষ্ট থকা ভগ্নাংশটোক অর্থাৎ মিশ্র ভগ্নাংশটোক অপ্রকৃত ভগ্নাংশলৈ রূপান্তর করো, তেতিয়া পাম 5 3 15 একে হল, 3 ভাগর হল। 2 ভাগর 3 পূরণ 3 ভাগৰ 16, তেতিয়া 3 আৰু 3 কটা যাব, আৰু 2 ইয়াত যে 16 হ'ল, 16ত 8 বাৰ যাব, সেই উত্তৰ হ'ব 8। 8 আছে এই নম্বৰত, গতিকে 46 নম্বৰৰ উত্তৰ হ'ল এই নম্বৰ। এইবাৰ আমি 47 নম্বৰ প্ৰশ্নটো চাওঁ। 47 নম্বৰত কি আছে? 5 ভাগৰ 2 হৰণ 2 ভাগৰ 1ৰ মান হ'ব। এতিয়া তোমালোকৰ যদি মনত আছে, মনত পেলোৱা, পূৰণৰ ঠাইত আমি হৰণৰ ঠাইত আমি পূৰণ চিহ্ন দিব পাৰোঁ, আৰু হৰণ চিহ্নৰ সোঁফালৰ সংখ্যাটোৰ আমি প্ৰতিক্ৰম বা গুণাত্মক বিপৰীত লিখিব লাগে। তেতিয়া 5 ভাগৰ 2 পূৰণ 1 ভাগৰ 2 হ'ব। এতিয়া তোমাৰ 2 ওপৰত থাকিল 2 পূৰণ 2, আৰু তলত থাকিল 5 পূৰণ 1, 2 আৰু 2 পূৰণ কৰিলে 4 হ'ব, 5 আৰু 1 পূৰণ কৰিলে 5 হয়, সেয়ে পালোঁ আমি 5 ভাগৰ 4, অৰ্থাৎ এই নম্বৰটো হ'ল 47 নম্বৰৰ উত্তৰ। এবাৰ আমি 48 নম্বৰ প্ৰশ্নটো চাওঁ। 48 নম্বৰত কি আছে? 2.7 হৰণ 1ৰ মান হ'ব। এতিয়া 1 হৈতে যদি কোনো এটা সংখ্যাক হৰণ কৰোঁ, দশমিক বিন্দু 2 ঘৰ বাওঁফালে স্থানান্তৰ হয়, ইয়াত কি আছে? 2ৰ সোঁফালে দশমিক আছে, ইয়াক 1 হৈতে হৰণ কৰিলে 2ৰ 2 ঘৰ বাওঁফালে দশমিক আহিব, কেইঘৰ আহিব? এই 1 2, তাৰমানে
শূন্য দশমিক শূন্য দুই সাত হব, এইটো এ নম্বৰত আছে, গতিকে এই নম্বৰেই হব উত্তৰ। তোমালোকে এনেকৈ মনত ৰাখিবা। এবাৰ আহা ঊনপঞ্চাশ নম্বৰ প্ৰশ্নটো চাওঁ। ঊনপঞ্চাশ নম্বৰত এখন তালিকা তোমালোকে দেখিছা, অসমৰ ছয়খন নগৰৰ বিশ ছয় দুহেজাৰ ষোল্লৰ তাপমান দেখুৱাইছে। ইয়াত ছয়খন নগৰৰ তাপমান দেখুৱাইছে। প্ৰশ্ন হৈছে আটাইতকৈ কম তাপমান থকা নগৰখনৰ সৰ্বোচ্চ আৰু সৰ্বনিম্ন তাপমানৰ পাৰ্থক্য হ'ব। এতিয়া এই ছয়খন নগৰৰ ভিতৰত আটাইতকৈ কম তাপমান থকা নগৰ হৈছে ডিব্ৰুগড়, সৰ্বোচ্চ হৈছে আঠাইছ ডিগ্ৰী আৰু সৰ্বনিম্ন হৈছে চৌব্বিছ ডিগ্ৰী। গতিকে এই সৰ্বোচ্চ আৰু সৰ্বনিম্নৰ যিটো পাৰ্থক্য অৰ্থাৎ বিয়োগফল উলিয়াব লাগে, আঠাইছৰ পৰা চাৰি চৌব্বিছ বিয়োগ কৰিলে চাৰি থাকে, সেই ডি নম্বৰটো হ'ব আমাৰ উত্তৰ। এবাৰ আহা আমি পঞ্চাশ নম্বৰ প্ৰশ্নটো চাওঁ। পঞ্চাশ নম্বৰত এখন দণ্ডচিত্ৰ দিয়া আছে। এখন বিদ্যালয়ত ৰং দিবৰ বাবে সপ্তম আৰু অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক ৰং নিৰ্বাচন কৰিব দিয়াত তলত দিয়া ধৰণে ৰং নিৰ্বাচন কৰিলে, যে নীলা ৰং নিৰ্বাচন কৰিছিল চল্লিছজনে, কমলা ৰং দহজনে, ৰঙা ৰং বিশজনে, সেউজীয়া ৰং ত্ৰিছজনে। এতিয়া প্ৰশ্ন হৈছে কিমান ছাত্ৰ ছাত্ৰীয়ে কমলা আৰু ৰঙা ৰংটো ভাল পায়। এতিয়া কমলা ৰং ভাল পায় দহজনে আৰু ৰঙা ৰং ভাল পায় বিশজনে, তেতিয়া দহ আৰু বিশ ক'ত আছে, সেইটোৱেই হ'ব আমাৰ উত্তৰ, এ নম্বৰত আছে। গতিকে এই প্ৰশ্নটোৰ উত্তৰ এ নম্বৰ। এইবাৰ আহ একাৱন্ন নম্বৰ প্ৰশ্নটো চাওঁ। একাৱন্ন নম্বৰত কি আছে, আলফাৰ পৰা পাঁচ বাদ দিলে ন হয়, ইয়াৰ সমীকৰণটো হ'ব। এতিয়া আলফা এটা গ্ৰীক আখৰ, যেনেকৈ তোমালোকে এক্স ৱাই ব্যৱহাৰ কৰা তেনেদৰে আমি আলফা বিটা এইবিলাকো ব্যৱহাৰ কৰিব পাৰোঁ। তে আলফাৰ পৰা পাঁচ বিয়োগ কৰিলে ন হয়, ইয়াৰ সমীকৰণ কোনটো হ'ব, এ নম্বৰত পাঁচ বিয়োগ আলফা সমান ন, এইটো অশুদ্ধ। বি নম্বৰত পাঁচ আলফা সমান ন, এইটো অশুদ্ধ। চি নম্বৰত পাঁচ যোগ আলফা সমান ন, এইটো অশুদ্ধ। ডি নম্বৰত আলফা বিয়োগ পাঁচ সমান ন, তাৰমানে আলফাৰ পৰা পাঁচ বাদ দিয়াত ন হৈছে, অৰ্থাৎ ডি নম্বৰটোৱেই হ'ল আমাৰ একাৱন্ন নম্বৰ প্ৰশ্নৰ উত্তৰ। এবাৰ আমি বাৱন্ন নম্বৰ প্ৰশ্ন চাওঁ। ইয়াত এশ বিশ ডিগ্ৰী কোণৰ সম্পূৰক কোণটো হ'ব। তে তোমালোকৰ পূৰক কোণ সম্পূৰক কোণৰ কথা মনত আছে, দুটা কোণৰ যোগফল একশ আশী ডিগ্ৰী হ'লে সিহঁতক পৰস্পৰ সম্পূৰক কোণ বুলি কয়। ইয়াত এটা কোণ একশ বিশ ডিগ্ৰী, তে এশ আশী হ'ব লাগিলে আৰু এটা কোণ যোগ কৰিব লাগিব, সেইটো কিমান হ'ব, সেইটো লাগে আমাক। এশ আশীৰ পৰা যদি আমি এশ বিশ বাদ দিওঁ ষাঠি ডিগ্ৰী থাকে, তাৰমানে এশ বিশ ডিগ্ৰী কোণৰ সম্পূৰক কোণ হ'ব ষাঠি ডিগ্ৰী। এই উত্তৰ হ'ল বি নম্বৰ। এবাৰ তেপ্পন্ন নম্বৰ প্ৰশ্নটো চাওঁ। তেপ্পন্ন নম্বৰত এটা চিত্ৰ দেখিছা, দুডাল ৰেখাই কটাকটি কৰিছে, এই যে দেখিছা এই কোণটো এশ ত্ৰিছ ডিগ্ৰী, তেনেহ'লে আলফাৰ মান হ'ব কিমান। এতিয়া এই দুটা হ'ব ৰৈখিক যদিয়া কোণ, এই দুটা যদি আমি যোগ কৰোঁ একশ আশী ডিগ্ৰী হ'ব, তাৰমানে আলফা প্লাছ ওৱান হাণ্ড্ৰেড থাৰ্টি ডিগ্ৰী ইকুৱেল টু ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী। এতিয়া এশ আশী ডিগ্ৰীৰ পৰা যদি এশ ত্ৰিছ ডিগ্ৰী বাদ দিওঁ তেতিয়া আলফাৰ মান পোৱা যাব, এশ আশী ডিগ্ৰীৰ পৰা এশ ত্ৰিছ ডিগ্ৰী বাদ দিলে কিমান থাকে, পঞ্চাছ ডিগ্ৰী। পঞ্চাছ ডিগ্ৰী বি নম্বৰত আছে, সেয়ে বি নম্বৰ হ'ল উত্তৰ। এইবাৰ চোৱা আমি চৌৱন্ন নম্বৰ প্ৰশ্নটো চাওঁ। চৌৱন্ন নম্বৰত কি আছে, এটা ত্ৰিভুজৰ দুটা কোণৰ মাপ ষাঠি ডিগ্ৰী আৰু পঞ্চল্লিছ ডিগ্ৰী হ'লে তৃতীয় কোণটো হ'ব। এতিয়া এটা ত্ৰিভুজত তিনিটা কোণ থাকে, তাৰে দুটা কোণৰ যোগ দিয়া আছে ষাঠি ডিগ্ৰী আৰু পঞ্চল্লিছ ডিগ্ৰী, এই দুটা যোগ কৰিলে এশ পাঁচ ডিগ্ৰী হয়। এতিয়া তিনিটা কোণৰ যোগফল একশ আশী ডিগ্ৰী, সেই একশ আশী ডিগ্ৰীৰ পৰা দুটা কোণৰ যোগফল এশ পাঁচ ডিগ্ৰী বাদ দিলে কিমান থাকে, পঁচাত্তৰ ডিগ্ৰী, সেয়ে তৃতীয় কোণটোৰ যোগফল হ'ব পঁচাত্তৰ ডিগ্ৰী। আৰু পঁচাত্তৰ ডিগ্ৰী ডি নম্বৰত আছে, সেয়ে চৌৱন্ন নম্বৰৰ উত্তৰ হ'ল ডি। এইবাৰ আহ পঁচপন্ন নম্বৰ প্ৰশ্নটো চাওঁ। পঁচপন্ন নম্বৰত কি আছে, সমকোণী ত্ৰিভুজৰ সমকোণী ত্ৰিভুজ নিৰ্দেশ কৰা বাহুকেইডালৰ দৈৰ্ঘ্য হ'ব। এতিয়া সমকোণী ত্ৰিভুজৰ বাহুৰ দৈৰ্ঘ্য উলিয়াব লাগিলে তোমালোকে পাইথাগ্ৰাছৰ সূত্ৰটো মনত পেলাব লাগিব। পাইথাগ্ৰাছৰ সূত্ৰটো কি আছিল, অতিভুজৰ বৰ্গ বাকী বাহু দুটাৰ বৰ্গৰ যোগফলৰ সমান। এতিয়া অতিভুজ কোনটো হয় আটাইতকৈ ডাঙৰ বাহুটো, এতিয়া এটা এটাকৈ যদি চোৱা, পাঁচৰ বৰ্গ পঁচিছ আৰু চাৰিৰ বৰ্গ ষোল্ল, তেনেহ'লে পঁচিছ আৰু ষোল্লৰ যোগফল একচল্লিছ, আঠৰ বৰ্গ চৌষষ্ঠি, একচল্লিছ কি নহয় চৌষষ্ঠিৰ সমান নহয়, গতিকে এই নম্বৰটো শুদ্ধ। এইবাৰ বি নম্বৰটো চোৱা, চাৰিৰ বৰ্গ ষোল্ল আৰু ছয়ৰ বৰ্গ ছত্ৰিছ, ষোল্ল আৰু ছয়ত্ৰিছ যোগ কৰিলে বাৱন, সাতৰ বৰ্গ ঊনপঞ্চাছ, গতিকে সমান নহয়, এইটোও অশুদ্ধ। চি নম্বৰ সাতৰ বৰ্গ ঊনপঞ্চাছ, আঠৰ বৰ্গ চৌষষ্ঠি, নৰ বৰ্গ একাশী। এতিয়া সৰু দুটাৰ বৰ্গ যোগ কৰিলে ঊনপঞ্চাছ আৰু যদি চৌষষ্ঠিয়ে যোগ কৰা তেনেহ'লে এশ তেৰ হ'ব, সি একাশীৰ সমান নহয়, গতিকে চি নম্বৰটো অশুদ্ধ। ডি নম্বৰ চোৱা, তিনিৰ বৰ্গ ন, চাৰিৰ বৰ্গ ষোল্ল,
ন আর ষোল যোগফলে পঁচিশ, পাঁচৰ বৰ্গ পঁচিশ। তাৰ মানে এই সৰু দুটা বাহুৰ যোগ বৰ্গৰ যোগফল ডাঙৰ বাহুটোৰ বৰ্গৰ সমান হয়, সেয়ে দুই নম্বৰ হ'ব। অৰ্থাৎ দুই নম্বৰত দিয়া যোগকেইটাই এটা সমকোণী ত্ৰিভুজৰ বাহু নিৰ্দেশ কৰিব। এবাৰ আমি ছাপ্পন্ন নম্বৰ প্ৰশ্নটো চাম। ছাপ্পন্ন নম্বৰত কি দিয়া আছে ন, বিয়োগ সাত ভাগৰ পাঁচৰ গুণাত্মক বিপৰীতটো হ'ব। এতিয়া গুণাত্মক বিপৰীত তোমালোকৰ মনত আছেনে, যে এটা পৰিমেয় সংখ্যা হৰক লব আৰু লবক হৰ হিচাপে লিখিলে তাকে আমি গুণাত্মক বিপৰীত বুলি কওঁ বা অন্যক বুলিও কোৱা হয়। এতিয়া যে বিয়োগ সাত ভাগৰ পাঁচৰ গুণাত্মক বিপৰীত কি হ'ব, বিয়োগ পাঁচ ভাগৰ সাত, আৰু বিয়োগ পাঁচ ভাগৰ সাত এই নম্বৰত আছে, সেয়ে এই নম্বৰেই হ'ল উত্তৰ। এবাৰ আমি সাতাৱন্ন নম্বৰ প্ৰশ্নটো চাওঁ। সাতাৱন্ন নম্বৰ প্ৰশ্নত কি আছে, মান নিৰ্ণয় কৰা। ইয়াত মান উলিয়াব দিছে কাৰ কাৰণে, বিয়োগ সাত ভাগৰ তিনি যোগ বিয়োগ সাত ভাগৰ তিনি। এতিয়া এই দুটা যদি আমি যোগ কৰোঁ হৰেকেই সদৃশ, তেনেহ'লে আমি সাত ভাগৰ কি লিখিব লাগিব, বিয়োগ তিনি যোগ বিয়োগ তিনি। বিয়োগ তিনি আৰু বিয়োগ তিনিয়ে যোগ কৰিলে বিয়োগ ছয়, তাৰমানে সাত ভাগৰ বিয়োগ ছয়। এতিয়া সাত ভাগৰ বিয়োগ ছয় ইয়াত ক'তো দিয়া নাই, গতিকে ইয়াৰ উত্তৰটো হ'ব বিয়োগ সাত ভাগৰ ছয়। ইয়াত এ বি চি ডিৰ এটাও নহয়, গতিকে উত্তৰটো মই এনেই লিখি দিছোঁ। এবাৰ আঠাৱন্ন নম্বৰ প্ৰশ্নটো চাওঁ। আঠাৱন্ন নম্বৰ প্ৰশ্নত কি আছে, বিয়োগ ফ'ৰ এম হোল কিউব পদটো সূচকীয় ৰূপত প্ৰকাশ কৰিলে তলৰ কোণটো হ'ব। এতিয়া ইয়াক যদি আমি সূচক যে পাইছিলাম সূচকীয় ৰূপত প্ৰকাশ কৰোঁ, তলত চাৰিটা দিয়া আছে, ইয়াৰ কোণটো হ'ব এই নম্বৰত ছিক্সটি ফ'ৰ এম কিউব, ই সূচকীয় ৰূপত হোৱা নাই। ফ'ৰ কিউব এম কিউব এইটোও হোৱা নাই, কাৰণ মাইনাছ ফ'ৰ আছে, চি নম্বৰটো হ'ব। গতিকে উত্তৰ হ'ব চি নম্বৰ। এইবাৰ আমি ঊনষাঠি নম্বৰ প্ৰশ্নটো চাওঁ। ঊনষাঠি নম্বৰত কি আছে ন, ছয়টা বাতিৰ দাম ষাঠি টকা হ'লে দহটা বাতিৰ দাম কিমান হ'ব। এতিয়া ছয়টা বাতিৰ দাম ষাঠি টকা, গতিকে এটা বাতিৰ দাম কিমান হ'ব, ষাঠিক ছয় দি হৰণ দিব লাগিব। ষাঠিক ছয় দি হৰণ দিলে দহ বাৰ যায়, এটা বাতিৰ দাম দহ টকা, গতিকে দহটা বাতিৰ দাম কিমান হ'ব, দহ দুগুণ এশ টকা, এশ আছে চি নম্বৰত, গতিকে চি নম্বৰেই হ'ল ঊনষাঠি নম্বৰৰ উত্তৰ। এইবাৰ আমি ষাঠি নম্বৰ প্ৰশ্নটো চাওঁ। ষাঠি নম্বৰত কি আছে, বিয়োগ চাৰি হৰণ তিনি ভাগৰ বিয়োগ দুইৰ মান হ'ব। এতিয়া হৰণৰ ঠাইত যদি আমি পূৰণ বহাওঁ তেতিয়া আমি ইয়াত তিনি ভাগৰ দুইৰ ঠাইত দুই ভাগৰ তিনি লিখিব লাগিব, তাৰমানে বিয়োগ চাৰি পূৰণ দুই ভাগৰ তিনি। দুই বিয়োগ চাৰি দুইবাৰ যাব, গতিকে বিয়োগ দুই আৰু তিনি পূৰণ কৰিলে যোগে বিয়োগে বিয়োগ ছয়, বিয়োগ ছয় চি নম্বৰত আছে, গতিকে চি নম্বৰটোৱেই হ'ব উত্তৰ। এই ভিডিঅ'টো অষ্টম শ্ৰেণীৰ প্ৰশ্নৰে প্ৰস্তুত কৰা হৈছে, ইচ্ছা কৰিলে ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলেও এই ভিডিঅ'টো চাব পাৰা, কাৰণ কিছুমান প্ৰশ্ন তিনিওটা শ্ৰেণীত একেই হয়, সেয়ে ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে এই ভিডিঅ'টো চাবা। এই ভিডিঅ'ত এইখিনি, তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা। যিসকল এই চেনেলত নতুন তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।